নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ৰাজনীতি বিজ্ঞানৰ এটি অতি প্ৰয়োজনীয় বিষয়, ভাৰতীয় সংবিধান, প্ৰস্তাৱনা আৰু ইয়াৰ আদৰ্শ। এই অনুষ্ঠানত ভাগ ল'বৰ কাৰণে আমি আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰি আনিছোঁ কটন মহাবিদ্যালয়ৰ অধ্যাপক, ৰাজনীতি বিজ্ঞান বিভাগৰ ডক্টৰ অৰূপজ্যোতি চৌধুৰী ছাৰক, নমস্কাৰ, আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ ৰিডাৰ ডক্টৰ জয়ন্ত কৃষ্ণ শৰ্মা। নমস্কাৰ। ভাৰতীয় সংবিধানলৈ যোৱাৰ আগতে আমি প্ৰথমতে সংবিধাননো কি আৰু সংবিধান কিয় লাগে আমি সেই বিষয়ে অলপমান জানি ল'বলৈ বিচাৰিছোঁ। আৰু মই ডক্টৰ চৌধুৰী ছাৰক অনুৰোধ কৰিছোঁ সংবিধানৰ প্ৰয়োজনীয়তা আৰু সংবিধাননো কি তাৰ বিষয়ে অকণমান ক'বৰ কাৰণে। ধন্যবাদ। সংবিধানৰ যিটো ধাৰণা সেইটো একেবাৰে প্ৰাথমিক পৰ্যায়ত আমি এনেদৰে ক'ব পাৰোঁ যে সংবিধানখন হৈছে এখন দেশৰ মৌলিক আইন। এখন দেশত বহুবোৰ আইন থাকে যিবোৰ সেইখন দেশৰ সংসদে প্ৰণয়ন কৰে, কিন্তু সংবিধানখন যেতিয়া মৌলিক আইন হয় সেইখন সংসদে প্ৰণয়ন কৰা আইন নহয়, সেইখন সংসদৰ আইনৰ ঊৰ্ধত। সেই আইনখনৰ ভিত্তিতে গোটেই ব্যৱস্থাটো, ৰাজনৈতিক, অৰ্থনৈতিক, সামগ্ৰিক ব্যৱস্থাটো সেইখন দেশৰ পৰিচালিত হয়। এতিয়া যেতিয়া আমি ভাবোঁ যে সংবিধানখন হৈছে এখন দেশৰ মৌলিক আইন, তেতিয়া বহুবিলাক প্ৰশ্ন আমাৰ মনলৈ আহে। তাৰে ভিতৰত আটাইতকৈ এটা তৎকালীনভাৱে অহা প্ৰশ্ন যে সংবিধানখননো কিয় লাগে, এখন নোহোৱাকৈ নোৱাৰি নেকি। এতিয়া প্ৰশ্নটো এইটোৱে যে সংসদে প্ৰণয়ন কৰা আইনবিলাকৰ জৰিয়তে দেশখন শাসন হ'ব, কিন্তু প্ৰত্যেকখন আইনৰ যাতে এটা নিৰ্দিষ্ট দিশ থাকে, সেই সমগ্ৰ ব্যৱস্থাটোৰ এটা দৰ্শন থাকে আৰু এটা নিৰ্দিষ্ট দিশত সেই আইনবোৰে গতি কৰে, সেইটো খুব প্ৰয়োজনীয় এখন ব্যৱস্থা চলাই ৰাখিবৰ কাৰণে। আৰু সেইকাৰণে আমি ভাবোঁ যে আজি পৃথিৱীৰ সকলো দেশেই সংবিধান গ্ৰহণ কৰিছে। আৰু এটা কথা আমি মন কৰিছোঁ যে কেৱল গণতান্ত্ৰিক দেশতেই যে সংবিধান আছে এনেকুৱা নহয়, যিবোৰ স্বৈৰাচাৰী দেশ, যিবোৰত সামৰিক শাসন আছে, সেইবোৰ দেশতো আমি কি দেখিছোঁ যে সংবিধান নোহোৱাকৈ কোনো শাসকে ৰাষ্ট্ৰ পৰিচালনা কৰিবলৈ নাহে। আনকি আমি এনেকুৱাও দেখিছোঁ যে যিবোৰ শাসকে অসাংবিধানিকভাৱে ৰাষ্ট্ৰৰ ক্ষমতা দখল কৰে, উদাহৰণস্বৰূপে যেতিয়া সামৰিক এজন মুৰব্বীয়ে এখন দেশৰ শাসনভাৰ গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হোৱা ব্যক্তিৰ পৰা কাঢ়ি লয়, তেতিয়াও তেওঁ ক্ষমতাত আহিয়েই এখন নতুন সংবিধান প্ৰণয়ন কৰিব খোজে। অৰ্থাৎ সংবিধান নোহোৱাকৈ কোনো ৰাষ্ট্ৰ পৰিচালনা হোৱাটো সম্ভৱপৰ নহয় বুলি ক'লে বঢ়াই কোৱা নহ'ব। হয়, আমি ইতিমধ্যে এটা কথা জানিলোঁ যে সংবিধাননো কি বা সংবিধানৰ প্ৰয়োজনীয়তা কিয়, কি কাৰণত আমাৰ এখন সংবিধানৰ প্ৰয়োজন হয় আৰু সকলো দেশৰে সংবিধান থাকে নে নাথাকে। কিন্তু এইখিনিতে এটা প্ৰশ্ন হয় যে সংবিধান লিখিত হয়নে অলিখিতভাৱেও সংবিধান চলিব পাৰে ছাৰ? এইটো খুব দৰকাৰী বিষয়, এইটো মনলৈ আহিয়ে যায় সংবিধানৰ কথা আহিলেই। এইখিনিতে প্ৰথমতে এটা কথা উল্লেখ কৰিছোঁ যে গ্ৰেট ব্ৰিটেইনৰ যিখন সংবিধান, সেই সংবিধানখন অলিখিত সংবিধান হিচাপে পৰিচিত। ইয়াৰ বেছিভাগ ব্যৱস্থাই অলিখিত, ইয়াৰ লিখিত ৰূপ নাই। আৰু আমি দেখিছোঁ যে লিখিত ৰূপ নথকা স্বত্বেও গ্ৰেট ব্ৰিটেইনৰ গণতান্ত্ৰিক ব্যৱস্থাটো ইমান সুন্দৰকৈ চলি আছে, সুচাৰুৰূপে চলিছে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে তাত তেওঁলোকে গণতন্ত্ৰ আৰু ৰাজতন্ত্ৰ, যিটো তেওঁলোকৰ ৰাজতন্ত্ৰ চলি আহিছিল, সেই দুয়োটাৰে এনেকুৱা সুন্দৰ এক ভাৰসাম্য বজাই ৰাখিছে
যে অলিখিত সংবিধানও যে ইমান গুরুত্বপূর্ণ এটো আমি তার প্রায় গম পাও। আর এখিনিতে একটা কথা যে অলিখিত বলি কলে আমি যেটু বুঝি পাও এটো হইছে বিশেষ সংবিধান সভা আহ্বান নকৰা কই যেতিয়া সংবিধান এখন বিভিন্ন আইনৰ জৰিয়তে চলি থাকে সংবিধান হিসাবে যেতিয়া লিখিত নহুয়াকে থাকে না থাকে থাকে সেটুকে আমি অলিখিত বলি বুঝু। আর যেতিয়া সংবিধান সভা আহ্বান করি যেতিয়া সংবিধান লিখা যায় তেতিয়া সেখন সংবিধানক আমি লিখিত যেনেকৈ ধরক আমার ভারতীয় সংবিধান রচনা করার সময় আমি সংবিধান সভা আহ্বান করেছিল, তারপর সংবিধান সভার জড়িয়ে বহুদিন কষ্ট করে আমার প্রণেতা সকলে এইখিনিতে মই এটা কথা কওঁ যে সংবিধানৰ প্ৰত্যেকখন সংবিধানৰ এটা আদৰ্শ বা দৰ্শন থাকে। এই সংবিধানৰ আদৰ্শ বা দৰ্শন বুলি কলে আমি কি বুজি পাওঁ বাৰু? আচলতে সংবিধানৰ আদৰ্শ বুলি ক'লে সাধাৰণ অৰ্থত আমি এনেকৈ বুজি পাওঁ যে সংবিধানখনে জনসাধাৰণক কি দিব খুজিছে, কেনেকুৱা ধৰণৰ শাসন ব্যৱস্থানো সংবিধানখনে প্ৰৱৰ্তন কৰিব খুজিছে, সেইটোৱেই সংবিধানৰ মূলত আদৰ্শ। ধৰি লওঁ আমি ইতিমধ্যে চৌধুৰী ছাৰে উল্লেখ কৰিছে ব্ৰিটেইনত ৰাজতন্ত্ৰ আছে, ৰাজতন্ত্ৰ স্থাপন কৰি কেনেকৈ তেওঁলোকে গণতান্ত্ৰিক প্ৰমূল্যবোধ বজাই ৰাখিব খুজিছে সেইটো হৈছে ব্ৰিটেইনৰ সংবিধানৰ আদৰ্শ। ঠিক তেনেকৈ আমি আৰু বিভিন্ন দেশৰ সংবিধান যদি চাওঁ তেতিয়াহ'লে আমি দেখা পাম যে কিছুমানত একদলীয় শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰিব খুজিছে সংবিধানে, উদাহৰণস্বৰূপে পিপলছ ৰিপাব্লিক অফ চাইনা চীনৰ সংবিধানখন। গতিকে ঠিক তেনেকৈ ভাৰতবৰ্ষৰ সংবিধানৰো এক নিজস্ব আদৰ্শ আছে আৰু সেই আদৰ্শবিলাক আমি ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ লগতো যুক্ত কৰিব পাৰোঁ। স্বাধীনতা সংগ্ৰামত যেতিয়া গান্ধীজীৰ আহ্বানত গোটেই দেশ উদ্বুদ্ধ হৈ জঁপিয়াই পৰিছিলে তেতিয়া আমি কিছুমান আদৰ্শৰ বিকাশ কৰিছিলোঁ আৰু সেই আদৰ্শসমূহ মূলত আমাৰ সংবিধানত ধৰি ৰখা হৈছে, প্ৰতিফলিত হৈছে। যেনেকৈ আমাৰ সামাজিক ন্যায় প্ৰদান কৰাৰ আদৰ্শ, অৰ্থনৈতিক ন্যায় প্ৰদান কৰাৰ আদৰ্শ, ৰাজনৈতিক ন্যায় প্ৰদান কৰাৰ আদৰ্শ, তাতকৈ আমি ঊৰ্ধত যাব পাৰোঁ গণতান্ত্ৰিক প্ৰমূল্যবোধ বজাই ৰখাৰ আদৰ্শ, প্ৰস্তাৱনাটো সেইবিলাক প্ৰতিফলিত হৈছে। ঠিক তেনেকৈ ধৰ্মনিৰপেক্ষতাৰ আদৰ্শ, ঠিক তেনেকৈ আমাৰ সংবিধানখনে ভাৰতবৰ্ষত কেনেকুৱা ধৰণৰ শাসন ব্যৱস্থা স্থাপন কৰিব খুজিছে সেই কথাখিনিকে আমি সংবিধানৰ আদৰ্শ বুলি ক'ব পাৰোঁ। আমি ভাৰতীয় সংবিধানৰ দৰ্শনৰ বা আদৰ্শৰ বিষয়ে আমি কিছুমান কথা গম পাইছোঁ, কিন্তু মই চৌধুৰী ছাৰক এটা কথা সুধিব বিচাৰোঁ যে ভাৰতীয় সংবিধানৰ এই আদৰ্শসমূহ ইতিমধ্যে ডক্টৰ শৰ্মা তেখেতে কৈছে, কিন্তু কেনেধৰণে প্ৰতিফলিত হৈছে সেই বিষয়ে যদি আৰু অলপ বিশদভাৱে আলোচনা কৰিব পৰা যায়। সেইটো আমি দেখোঁ যে প্ৰায় সকলোবোৰ সংবিধানৰে যিটো আদৰ্শ থাকে সেই আদৰ্শটো সংবিধানৰ বিভিন্ন অনুচ্ছেদবিলাকত প্ৰতিফলিত হয়। তাৰোপৰি আজিকালি প্ৰায়বোৰ সংবিধানতে আমি দেখিছোঁ যে এটা প্ৰস্তাৱনা সংযোজন কৰা হয়। প্ৰস্তাৱনাটো সংবিধানৰ পৰিচয় বা আদি কথা। ইয়াত সংবিধানখনৰ প্ৰকৃতি, এই সংবিধানখনৰ আদৰ্শ, এই সকলোবোৰ একেবাৰে থূলমূলভাৱে আলোচনা কৰা থাকে। আৰু ভাৰতীয় সংবিধানৰো তেনেকুৱা এটা প্ৰস্তাৱনা আমি ইয়াতে সংযোজন কৰিছোঁ, আমাৰ সংবিধানৰ প্ৰণেতাসকলে এইটো কৰিছে। আৰু এই প্ৰস্তাৱনাতেই আমাৰ ভাৰতীয় সংবিধানৰ যিটো সামগ্ৰিক দৰ্শন, যিটো জয়ন্ত উল্লেখ কৰি গৈছে, সেই দৰ্শনটো আমি এই প্ৰস্তাৱনাত খুব সুন্দৰকে উপস্থাপন কৰা আমি দেখিবলৈ পাইছোঁ। হয়, মই শৰ্মাদেৱক এটা কথা সুধিবলৈ বিচাৰিছিলোঁ, সেইটো হৈছে যে আমাৰ সংবিধানৰ প্ৰস্তাৱনা আমাৰ যি ছাৰে উল্লেখ কৰিলে তাৰ এটা ঐতিহাসিক পটভূমি নিশ্চয় থাকিব। সেই ঐতিহাসিক পটভূমিৰ বিষয়ে অকণমান ক'ব নেকি? আচলতে সংবিধানখন গ্ৰহণ কৰাৰ সময়ত যেতিয়া আলোচনা হৈছিল সংবিধান সভাত তেতিয়া পণ্ডিত জৱাহৰলাল নেহৰুৱে এই ঐতিহাসিক পটভূমি যিটো অবজেক্টিভ ৰিজলিউশ্যন তাত উত্থাপন কৰিছিলে। আৰু 1946 চনৰ 13 ডিচেম্বৰ তাৰিখে এই অবজেক্টিভ ৰিজলিউশ্যনখিনি উত্থাপন কৰিছিলে আৰু 1947 চনৰ 22 জানুৱাৰী তাৰিখে সেইবোৰ সংবিধান সভাই গৃহীত কৰিছিলে। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনৰ সময়তেই সেই অবজেক্টিভ ৰিজলিউশ্যনৰ যিখিনি আদৰ্শ, সেই আদৰ্শসমূহ আচলতে আমি গ্ৰহণ কৰিছিলোঁ। ভাৰতবৰ্ষৰ জনতাই সেইবিলাক ভাৰতবৰ্ষৰ স্বাধীন ভাৰতবৰ্ষত স্থাপিত কৰিবৰ কাৰণে এটা প্ৰেৰণা পাইছিলে। গতিকে সেইটো এটা ডাঙৰ কথা যে সংবিধান সভাত সেইবিলাক গ্ৰহণ কৰা হৈছিলে। আমি ভাৰতীয় যিখন আমাৰ সংবিধানৰ
প্ৰস্তাৱনা আছে, সেই প্ৰস্তাৱনাৰ তাৎপৰ্যৰ বিষয়ে আলোচনা কৰিব পাৰোঁ ছাৰে যদি অকণমান কয়। তাৎপৰ্য প্ৰথম কথাটো একদম স্পষ্ট হয় যে সংবিধানে আমাক আমাৰ সংবিধানখনৰ আদৰ্শ আৰু দৰ্শন সম্পৰ্কে এটা স্পষ্ট ধাৰণা দিছে। হয়। দ্বিতীয়তে যেতিয়া আমাৰ কাৰ্যপালিকা বা আমাৰ বিধানমণ্ডল বা ন্যায়পালিকা যিকোনো ধৰণৰ সন্দেহত পৰে, যেনেকুৱা তেওঁলোকে এটা সমস্যা লৈ কেনেকুৱা এটা সিদ্ধান্ত গ্ৰহণ কৰিলে ভাল হ'ব, সেই বিষয়ে যেতিয়া তেওঁলোকে এটা চিন্তা চৰ্চা কৰিব লগা হয়, তেতিয়া সংবিধানৰ প্ৰস্তাৱনা তেওঁলোকৰ কাৰণে এক দিক নিৰ্দেশক। হয়। তেওঁলোকে দিশটো নিৰ্দেশ কৰিব পাৰে তেওঁলোকক এই প্ৰস্তাৱনাই। হয়। কাৰণ আদৰ্শগত যিটো ইংগিত, আদৰ্শগত যিটো দিশ, সেইটো তাতে আছে, তাতে আছে। গতিকে যিকোনো ধৰণৰ অসুবিধা এই সংবিধানৰ প্ৰস্তাৱনাই আঁতৰ কৰি দিব পাৰে। আমাৰ এই যে যিবোৰ প্ৰস্তাৱনা সংবিধানসমূহত অন্তৰ্ভুক্ত কৰা হয়, আচলতে সংবিধানৰ অংশনে নাই সংবিধানৰ বাহিৰত? আচলতে সংবিধানৰ অংশ হয়নে নহয় এই সম্পৰ্কে যথেষ্ট বিতৰ্ক হৈছে, আৰু 1960 চনতে এই সম্পৰ্কত যিটো বেৰুবাৰী ইউনিয়ন কেছ এটা হৈছিলে, আৰু তাত উচ্চতম ন্যায়ালয়ে বিশেষভাৱে উল্লেখ কৰিছিলে যে প্ৰস্তাৱনাটো সংবিধানৰ অংশ নহয়। নহয়। তাৰপিছতে কি হ'ল যে 1973 চনত কিন্তু কেশৱানন্দ ভাৰতী কেছত, কেশৱানন্দ ভাৰতী ভাৰ্চেছ ষ্টেট অফ কেৰেলা, 1973 চনত যিখন উচ্চতম ন্যায়ালয়ে ৰায় দিছিলে, তাত কিন্তু আগৰ যিটো সিদ্ধান্ত, সেই সিদ্ধান্তটো উচ্চতম ন্যায়ালয়ে খাৰিজ কৰিলে আৰু প্ৰস্তাৱনাক ভাৰতীয় সংবিধানৰ অংশ বুলি ঘোষণা কৰিছে। গতিকে এইখিনিতে আকৌ তেতিয়া যেতিয়া ভাৰতীয় সংবিধানৰ অংশ হ'ল, তেতিয়াহ'লে সংশোধনীৰ কথাও নিশ্চয় আহি পৰিব। এতিয়া প্ৰস্তাৱনা আমি সংশোধন কৰিব পাৰোঁ নে নোৱাৰোঁ? প্ৰস্তাৱনাটো যিহেতু সংবিধানৰ অংশ হিচাপে স্বীকৃত হ'ল, হয়, গতিকে সংবিধানৰ প্ৰস্তাৱনা নিশ্চয় সংশোধন কৰিব পৰা যাব। সংশোধন হৈছে। হয় হয়। তাৰমানে অংশ যেতিয়া হৈছে, তেতিয়াই আৰ্টিকল 368 নম্বৰ আৰ্টিকুলত বা অনুচ্ছেদত ভাৰতবৰ্ষৰ সংবিধান সংশোধনৰ ব্যৱস্থাৰ কথা উল্লেখ আছে। গতিকে আগতে বিতৰ্ক হৈছিলে যে যেতিয়া সংবিধানখনৰ অংশই নহয় প্ৰস্তাৱনা, তেতিয়াহ'লে কেনেকৈ আৰ্টিকল 368 মতে সংশোধন হ'ব। কিন্তু যেতিয়া অংশ বুলি ঘোষণা কৰা হ'ল, তেতিয়া 368 নম্বৰ অনুচ্ছেদ মতে সংবিধানৰো সংশোধনৰ প্ৰস্তাৱনাৰো সংশোধনৰ ব্যৱস্থা কৰা হ'ল, আৰু ইতিমধ্যে 42 নম্বৰ সংশোধন কৰা হৈছে, কিছুমান নতুন শব্দ তাত সংযোজন কৰা হৈছে। আমাৰ এতিয়া ভাৰতীয় সংবিধানৰ যি প্ৰস্তাৱনা আছে, সেই প্ৰস্তাৱনাত থকা আদৰ্শসমূহ কি? প্ৰস্তাৱনাত আমি বহুবিলাক আদৰ্শৰ উল্লেখ পাইছোঁ। হয়। আমি সেইবিলাক আলোচনা কৰিবলৈ এতিয়া আগবাঢ়িম। হয়। মই পুনতেই হয় দুটা আদৰ্শগত দিশৰ কথা উল্লেখ কৰিব খুজিছোঁ। হয়। সেইটো সাৰ্বভৌমত্ব সম্পৰ্কীয়। হয়। প্ৰথমটো হৈছে যে গণসাৰ্বভৌমত্ব। হয়। গণসাৰ্বভৌমত্বৰ আদৰ্শটো আমি সংবিধানৰ প্ৰস্তাৱনাত কেনেকৈ পাওঁ? হয়। প্ৰস্তাৱনাটো আৰম্ভ হৈছে উই দ্য পিপল অফ ইণ্ডিয়া বুলি। হয়। তাৰমানে আমি ভাৰতবৰ্ষৰ জনসাধাৰণে। হয়। গতিকে প্ৰথম যিটো কমিটমেণ্ট, প্ৰথম যিটো দায়বদ্ধতা, সেই গোটেইটো কাৰ ওপৰত পৰিছে? জনসাধাৰণৰ ওপৰত। অৰ্থাৎ ভাৰতবৰ্ষত এনেকুৱা কোনো কৰ্তৃত্ব নাই বা এনেকুৱা কোনো এটা দিশ নাই যিটো জনসাধাৰণৰ ঊৰ্ধত থাকিব পাৰে। জনসাধাৰণেই হৈছে সৰ্বোচ্চ কৰ্তৃপক্ষ, আৰু এই জনসাধাৰণেই ৰাষ্ট্ৰৰ সামগ্ৰিক দিশ নিৰ্ণয় কৰিব। এইটোৱে হৈছে গণসাৰ্বভৌমত্বৰ একেবাৰে মৌলিক আৰু প্ৰাথমিক ধাৰণা। তাৰ লগতে আৰু এটা কথা জড়িত হৈ আছে, কৈছে সংবিধানত প্ৰস্তাৱনা যে আমি আমাৰ ৰাষ্ট্ৰখনক সাৰ্বভৌম হিচাপে স্বীকৃতি দিছোঁ, ছভৰেইন। এতিয়া প্ৰশ্ন উঠিছে, সাৰ্বভৌম মানে কি? বা ধাৰণাটো হৈছে সাৰ্বভৌমত্ব। সাৰ্বভৌমত্বই সূচায় যে ৰাষ্ট্ৰৰ প্ৰাধান্য, ৰাষ্ট্ৰই হৈছে আটাইতকৈ সৰ্বোচ্চ অনুষ্ঠান, আভ্যন্তৰীণ ক্ষেত্ৰত আৰু বাহ্যিক ক্ষেত্ৰত।
ৰাষ্ট্ৰৰ ওপৰত আৰু কোনো অনুষ্ঠান নাই নাই ৰাষ্ট্ৰ ভাৰত ৰাষ্ট্ৰ উদাহৰণ ললো হয় ভাৰতে যদি আজি বিচাৰে আমেৰিকা যুক্তৰাষ্ট্ৰৰ লগত সম্পৰ্ক ৰাখিব হয় তেওঁলোকে পাৰিব লাগিব হয় যদি তেওঁলোকে ৰাছিয়াৰ লগত বিচাৰে সেইটো তেওঁলোকে পাৰিব লাগিব সেইটো সাৰ্বভৌমত্বৰ অধীনত হয় আৰু সেই সাৰ্বভৌম শক্তিৰ অধীনতেই হয় ভাৰত ৰাষ্ট্ৰই আভ্যন্তৰীণ বিষয়তো তেওঁলোকৰ যিটো প্ৰাধান্যতা সেইটো বজাই ৰাখিব পাৰিব গতিকে সাৰ্বভৌমত্বই বাহ্যিক আৰু আভ্যন্তৰীণ দুয়োটা ক্ষেত্ৰতে ৰাষ্ট্ৰৰ প্ৰাধান্যতা বুজাইছে আৰু এই ৰাষ্ট্ৰ কিহৰ ওপৰত নিৰ্ভৰশীল জনসাধাৰণৰ সাৰ্বভৌম ক্ষমতাৰ ওপৰত নিৰ্ভৰশীল হয় এই লগতে ইয়াৰ লগতে এটা সমাজবাদৰ ধাৰণাও নিশ্চয় জড়িত হৈ আছে ডক্টৰ শৰ্মা ডাঙৰীয়াই যদি কয় যে সমাজবাদৰ ধাৰণাটো আমাৰ প্ৰস্তাৱনাত কেনেধৰণে প্ৰতিফলিত হৈছে সমাজবাদৰ ধাৰণাৰ কথা ক'বলৈ গ'লে পুনতে আমি ক'ব লাগিব যে সমাজবাদ এই শব্দটো প্ৰস্তাৱনাত প্ৰথমতে অন্তৰ্ভুক্ত নাছিল যেতিয়া আমি সংবিধান গ্ৰহণ কৰিছিলোঁ তেতিয়া আমি তাত সমাজবাদ শব্দটো পোৱা নাছিলোঁ কিন্তু 1976 চনত সংবিধানৰ 42 নম্বৰ সংশোধনী অনুসৰি সমাজবাদ শব্দটো ঠিক তেনেকৈ ধৰ্মনিৰপেক্ষতা শব্দটো অন্তৰ্ভুক্ত কৰা হ'ল ইয়াৰ এক বিশেষ তাৎপৰ্য আছে আচলতে আমি সমাজবাদ বুলি ক'লে ভাৰতবৰ্ষৰ ক্ষেত্ৰত এটা ডেম'ক্ৰেটিক ছ'চিয়েলিজিম বা গণতান্ত্ৰিক সমাজবাদ বুলি বুজোঁ আৰু গণতান্ত্ৰিক সমাজবাদ বুলি কোৱাৰ লগে লগে আমি তাত সকলো শ্ৰেণীৰ লোকসকল যে সমান বিশেষকৈ আমি যিটো মিশ্ৰিত অৰ্থনীতি বা মিক্সড ইকনমি এই ইকনমিৰ কথাটো বুজো তাত এটা সমাজবাদী ইকনমি আৰু যিটো পুঁজিবাদী ইকনমি এই দুটা ইকনমিক একেলগ কৰি জৱাহৰলাল নেহৰুৱে আগবঢ়াই দিব নিব খোজা যিটো ধাৰণা সেই ধাৰণাক পিছৰ পৰ্যায়ত আমি কাৰ্যান্বয়ন কৰিব খুজিছোঁ আৰু সেই ধাৰণাটোক কিন্তু আমি এতিয়াৰ পৰিপ্ৰেক্ষিতত যদি চাওঁ তেতিয়াহ'লে 1991 চনৰ পিছত কিন্তু এটা পৰিৱৰ্তন হোৱা দেখিবলৈ পাইছোঁ আমি যদিও সমাজবাদী শব্দটো তাত আছে কিন্তু কাৰ্যত 1991 চনৰ পিছত আমি যিটো উদাৰীকৰণ বা বিশ্বায়নৰ পথ আমি বাছি লৈছোঁ আমাৰ অৰ্থনীতিক আমি আন্তৰ্জাতিক অৰ্থনীতিৰ সৈতে মুকলি কৰি দিছোঁ তাৰপিছত সমাজবাদৰ যিটো ধাৰণা বা সমাজবাদী অৰ্থনীতিৰ যিটো ধাৰণা বা গণতান্ত্ৰিক সমাজবাদৰ যি ধাৰণা সেই ধাৰণাক আমি কিছু পৰিৱৰ্তিত ৰূপত লক্ষ্য কৰিছোঁ ইয়াৰ লগতে আৰু এটা যুক্ত হৈ আছে যে ধৰ্ম নিৰপেক্ষ হয় কাৰণ সেইটো আচলতে খুব ডাঙৰ কথা গতিকে হয় ধৰ্ম নিৰপেক্ষতাটো মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে এইটো এটা নতুনকৈ আমি অন্তৰ্ভুক্ত কৰিছোঁ নতুনকৈ মানে পিছৰ পৰ্যায়ত 42 নম্বৰ সংশোধনী অনুসৰি 1976 চনত আমি সংবিধানত সোমোৱাইছোঁ আৰু কিন্তু তাৰ আগতেও আমাৰ মৌলিক অধিকাৰত কিন্তু আমি ধৰ্মনিৰপেক্ষতাক আমি এক প্ৰাধান্য দিছিলোঁ সেই কথাটো উল্লেখ কৰিবই লাগিব যে 25 অনুচ্ছেদৰ পৰা 28 লৈকে আমি এটা ধৰ্মৰ স্বতন্ত্ৰতাৰ অধিকাৰ আমি প্ৰদান কৰিছোঁ ভাৰতবৰ্ষৰ জন আমি এই ধৰ্মনিৰপেক্ষতাৰ যিটো ধাৰণা সেই অৰ্থত যদি আমি বুজিবলৈ যাওঁ তেতিয়াহ'লে আমি ইয়াক ক'ব লাগিব যে নাইডাৰ ৰিলিজিয়াছ নৰ ইৰিলিজিয়াছ নৰ এণ্টি ৰিলিজিয়াছ ভাৰতবৰ্ষ ৰাষ্ট্ৰ হিচাপে ভাৰতবৰ্ষই কোনো ধৰ্মকে ৰাষ্ট্ৰ ধৰ্ম হিচাপে ঘোষণা নকৰে আৰু কোনো ধৰ্মকে ভাৰতবৰ্ষই ৰাষ্ট্ৰীয় স্বীকৃতি প্ৰদান নকৰে আৰু তাতকৈ ডাঙৰ তাৎপৰ্যপূৰ্ণ কথাটো হ'ল কি ভাৰতবৰ্ষত বাস কৰা সকলো ধৰ্মৰ লোকে নিজৰ নিজৰ ধৰ্ম নিজৰ ইচ্ছাৰে আনক অপকাৰ নকৰাকৈ স্বতন্ত্ৰভাৱে উপাসনা কৰাৰ সম্পূৰ্ণ স্বাধীনতা আছে ধৰ্মৰ ক্ষেত্ৰত সেইকাৰণে ভাৰতবৰ্ষ এক উদাৰ নীতি অৱলম্বন কৰিছে সেইটো প্ৰস্তাৱনাত আমি প্ৰতিফলিত হোৱা দেখিবলৈ পাইছোঁ আমাৰ প্ৰস্তাৱনাত থকা আদৰ্শসমূহৰ ভিতৰত এটা প্ৰধান বুলি যদি আমি ক'ব বিচাৰোঁ তেতিয়াহ'লে হয়তো আমি গণতন্ত্ৰৰ কথাটো আমি ক'ব লাগিব ডেম'ক্ৰেটিক কাণ্ট্ৰি গণতন্ত্ৰৰ যিটো ধাৰণা গতিকে মই চৌধুৰী ছাৰক জাষ্ট অকণমান ক'ব মানে সুধিব বিচাৰিছোঁ যে গণতন্ত্ৰ কথাটো আমাৰ প্ৰস্তাৱনাত কেনেধৰণে প্ৰকাশ পাইছে আমাৰ প্ৰস্তাৱনাত গণতন্ত্ৰৰ কথাটো একেবাৰে স্পষ্ট কৰি দিয়া হৈছে হয় আৰু এইটো যদি আমি অলপ বিশ্লেষণ কৰি চাওঁ আমি দেখিম যে গণতন্ত্ৰ কেৱলমাত্ৰ এটা ৰাজনৈতিক হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰা নাই ইয়াত সামাজিক অৰ্থনৈতিক ক্ষেত্ৰতো এটা গণতান্ত্ৰিক আদৰ্শৰ প্ৰতিষ্ঠা কৰাৰ যিটো সংবিধানৰ প্ৰণেতাসকলৰ ইচ্ছা সেইটো তাত প্ৰতিফলিত হৈছে আৰু সেইটোৱেই পিছত আমি দেখিম
যে আমাৰ সংবিধানৰ আদৰ্শসমূহ আলোচনা কৰোঁতেই যে ন্যায়, স্বাধীনতা, স্বতন্ত্ৰতা, সমতা এই ধৰণৰ কথা যিবিলাক তেওঁলোকে তাত অন্তৰ্ভুক্ত কৰিছে তাৰ পৰা আমি এটা কথা স্পষ্টভাৱে গম পাইছোঁ যে গণতন্ত্ৰ ভাৰতীয় সংবিধানৰ পটভূমিত কেৱলমাত্ৰ এক ৰাজনৈতিক অনুষ্ঠান নহয়, ই সামাজিক, অৰ্থনৈতিক সকলো ক্ষেত্ৰতে বিস্তৃত হোৱা এটা অনুষ্ঠান হয়। আৰু এইটো ইয়াতে উল্লেখনীয় যে ভাৰতবৰ্ষক বিশ্বৰ আটাইতকৈ ডাঙৰ গণতান্ত্ৰিক দেশ হিচাপে কোৱা হয়। হয় হয় হয়। আৰু এটা ছাৰ লগতে এই কথাটো উঠে, বহু ক্ষেত্ৰত মানে কনফিউজন এটা থাকে, গণতন্ত্ৰ আৰু গণৰাজ্য, গণৰাজ্য হয়, গণতন্ত্ৰ আৰু গণৰাজ্য অৰ্থবিলাক গণতন্ত্ৰৰ সামগ্ৰিকতাৰ ভিতৰতেই আছে, কিন্তু বহুতে দুয়োটা শব্দ একেধৰণৰকে ব্যৱহাৰ কৰিব খোজে, কিন্তু সেইটো শুদ্ধ নহয়। গণৰাজ্য শব্দটোৱে এটা স্পষ্ট ইংগিত দিছে যে ৰাষ্ট্ৰৰ যিজন মুৰব্বী, তেওঁ সাংবিধানিক মুৰব্বীজন নিৰ্বাচিত হ'ব লাগিব, তেওঁ বংশানুক্ৰমিকভাৱে চলি থকা প্ৰতিনিধি হ'ব নোৱাৰিব। যেনেকৈ ধৰক ইংলেণ্ডত তাৰে কোৱা কথাটো এইখিনিতে বৰ তাৎপৰ্যপূৰ্ণ যে এতিয়া ব্ৰিটেইন গণতান্ত্ৰিক ৰাষ্ট্ৰ হ'লেও কিন্তু গণৰাজ্য নহয়, কাৰণ ৰজা বা ৰাণীগৰাকী বংশানুক্ৰমিকভাৱে হয়। আৰু ভাৰতবৰ্ষ গণতন্ত্ৰ আৰু গণৰাজ্য, গণৰাজ্য লগতে এইখিনিতে আৰু এটা আমি কথা ক'ব বিচাৰোঁ যে ন্যায়, ন্যায়ক কেনেধৰণে দেখুওৱা হৈছে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত? ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত ন্যায় শব্দটো বৰ গুৰুত্বপূৰ্ণভাৱে লোৱা হৈছে, আৰু সংবিধানত স্পষ্টভাৱে কোৱা হৈছে প্ৰস্তাৱনাত যে সামাজিক ন্যায়, অৰ্থনৈতিক ন্যায় আৰু ৰাজনৈতিক ন্যায়, এই তিনিও প্ৰকাৰৰ ন্যায় আচলতে প্ৰদান কৰিব খুজিছে ভাৰতবৰ্ষৰ সংবিধানে। গতিকে আমি সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক এই তিনিও প্ৰকাৰৰ ন্যায়ক আমি বেলেগ বেলেগকৈ চাব লাগিব এই ক্ষেত্ৰত। আৰু যদি আমি সামাজিক ন্যায়ক চাব খোজোঁ, তেতিয়াহ'লে আমি দেখা পাম যে জাতি, বৰ্ণ, ভাষা, ধৰ্ম, লিংগ, সম্প্ৰদায় নিৰ্বিশেষে সকলো লোক, সমাজৰ সকলো লোক সংবিধানৰ চকুত, আইনৰ চকুত সমান। গতিকে জাতিৰ ভিত্তিত, ভাষাৰ ভিত্তিত, ধৰ্মৰ ভিত্তিত কাকো সংবিধানে পাৰ্থক্য ৰখা নাই। গতিকে ঠিক তেনেকে অৰ্থনৈতিক ন্যায় এইটো সূচাইছে যে কাৰোবাৰ সম্পদ বেছি, কোনোবা বেছি ধনী, কোনোবা দুখীয়া, সেই ভিত্তিত, সম্পদৰ ভিত্তিত কাকো সংবিধানে বৈষম্যতা আনিবলৈ বিচৰা নাই। আৰু এটা অৰ্থনৈতিকভাৱে এটা সমতা বা এক সমান ধৰণৰ সমাজ গঠন কৰিব খুজিছে সংবিধানে। ঠিক তেনেকৈ ৰাজনৈতিকভাৱে এটা সমান ধৰণৰ, এটা ইকুৱেল ধৰণৰ ছচাইটি স্থাপন কৰিব খুজিছে সংবিধানে। গতিকে তিনিও প্ৰকাৰৰ ন্যায়ৰ উল্লেখ আমি, মানে ৰাজনৈতিক অধিকাৰ যেনেকৈ সকলোৱে ল'ব পাৰে, সকলোৱে ল'ব পাৰে, ভোটৰ অধিকাৰ, কোনো বিশেষ ভাষাৰ লোকে যে ভোটৰ অধিকাৰ পাব, কোনোবা এটা ভাষাৰ লোকে, কোনোবা এটা সম্প্ৰদায়ৰ লোকে নাপাব, সেই কথাটো কোনো প্ৰকাৰে হ'ব নোৱাৰে আইনসংগত সংবিধান। আৰু যদি বোধহয় ভাৰতীয় নাগৰিক হয় তেওঁ, তেতিয়াহ'লে ৰাজনীতিৰ, সক্ৰিয় ৰাজনীতিটো তেওঁ অংশগ্ৰহণ কৰিব পাৰিব, এটা নিৰ্দিষ্ট বয়স প্ৰাপ্ত হোৱাৰ লগে লগে তেওঁ অংশগ্ৰহণ কৰিব পাৰিব বিভিন্ন মঞ্চত। হয়। আৰু এটা খুব প্ৰয়োজনীয় কথা, সেইটো হৈছে যে স্বতন্ত্ৰতা। আমাৰ ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত খুব সুন্দৰকৈ বোধহয় স্বতন্ত্ৰতাৰ কথা কৈছে, গতিকে এই ক্ষেত্ৰত কেনেকুৱা, কি কি ধৰণৰ স্বতন্ত্ৰতাৰ কথা উল্লেখ কৰিছে? অলপ আগতে যেতিয়া আমি গণতন্ত্ৰৰ কথা আলোচনা কৰিলোঁ, তেতিয়া মই কৈছিলোঁ যে গণতন্ত্ৰক প্ৰতিষ্ঠা কৰাব খোজাৰ লগতে তাক সমৰ্থন কৰিব পৰা বহুতো দিশ সংবিধানত সন্নিৱিষ্ট কৰা হৈছে। এই স্বতন্ত্ৰতাটো হৈছে তাৰে অন্যতম। হয়। এতিয়া চোৱা, এটা ধাৰণা যে চিন্তাৰ স্বতন্ত্ৰতা, হয়, বাহিৰৰ পৰা এনেই ভাবিলে চিন্তাৰ স্বতন্ত্ৰতাৰ সংবিধানত উল্লেখ কৰাৰ প্ৰয়োজন কি কি আছিলে? হয়। কিন্তু আমি যদি চাওঁ যে যিবোৰ চৈৰাচাৰী দেশ বা কমিউনিষ্ট দেশ আছিল, হয়, তাত চিন্তাৰ অধিকাৰো ৰাষ্ট্ৰই নিয়ন্ত্ৰিত কৰিছিল। হয়। যে ৰাষ্ট্ৰৰ যিটো চিন্তা, সেইটোৱেই ব্যক্তিৰ চিন্তা, চিন্তা হয়। তাৰ আগতে আকৌ মহাসমৰৰ সময়ত হিটলাৰৰ নাজী আদৰ্শৰ যিটো ৰাষ্ট্ৰ আছিল, বা মুছলিনীৰ ফেচিষ্ট আদৰ্শৰ যিটো ৰাষ্ট্ৰ আছিল, সেই ৰাষ্ট্ৰটো কি আছিল? ৰাষ্ট্ৰৰ চিন্তাই ব্যক্তিৰ চিন্তা, ব্যক্তিৰ আৰু সুকীয়া অস্তিত্ব নাই, বা চিন্তা থাকিব নোৱাৰে।
কিন্তু আমি এহাতে গণতন্ত্রৰ প্ৰতিশ্ৰুতি দিছো আৰু আমাৰ চিন্তাকো যদি আমি নিয়ন্ত্ৰিত কৰো তেতিয়া হয়তো ৰেগুলেটেড ডেমোক্ৰেসি হ'ব আৰু ৰেগুলেটেড ডেমোক্ৰেসি বা নিয়ন্ত্ৰিত গণতন্ত্ৰ মানে গণতন্ত্ৰই নহয় গতিকে ইয়াত আমি কি দেখিছো যে চিন্তাৰ অধিকাৰটো অতি গুৰুত্বপূৰ্ণ যে গণতান্ত্ৰিক ব্যৱস্থাটোক বিকশিত কৰিবৰ কাৰণে সকলোৱে বেলেগ বেলেগ চিন্তা আগবঢ়াব আৰু তাৰে যিটো আটাইতকৈ গ্ৰহণযোগ্য চিন্তা সেইটোৰে আমি আগবাঢ়িম হয় তাৰ লগতে দিছিল আমাৰ মত প্ৰকাশৰ স্বাধীনতা যে চিন্তাটো আমি কৰি পেলাই এটা নিৰ্দিষ্ট চিন্তাক গ্ৰহণ কৰিলোঁ কিন্তু সেইটোক যদি আমি চিন্তাৰ পৰ্যায়তে ৰাখি থওঁ তেতিয়াতো বেলেগে কোনেও সেইটো গম নাপাব গতিকে সেইটো প্ৰকাশ কৰিব লাগিব আইনৰ গণ্ডীৰ ভিতৰত তাৰপিছত থাকিব বিশ্বাস আৰু উপাসনা দেখাত এইটোৰ কোনো গুৰুত্ব নাই আমি যিকোনো মানুহে ঘৰত বহি এই বিশ্বাস আৰু উপাসনা কৰিব পাৰোঁ কিন্তু এইটো কিহৰ লগত জড়িত সংখ্যালঘুৰ অধিকাৰৰ লগত এই দুটা প্ৰতিশ্ৰুতি খুব ওতঃপ্ৰোতভাৱে জড়িত সংখ্যালঘুসকলৰ মনত যাতে এইটো ভাৱ কেতিয়াও নাহে যে আমি ধৰ্মীয়ভাৱে কম মানুহ থকা কাৰণে আমাৰ কিছুমান অধিকাৰ নাই এনেকুৱা কথা যাতে তেওঁলোকে ভাবিব লগা নহয় যদি ভাবে সেইটো গণতন্ত্ৰৰ কাৰণে খুব মানে অসুবিধাজনক অৱস্থা হয় গতিকে এইটো তেওঁলোকৰ কাৰণেও এটা অতি গুৰুত্বপূৰ্ণ প্ৰতিশ্ৰুতি যে তেওঁলোক আমাৰ গণতান্ত্ৰিক ব্যৱস্থাৰ ওতঃপ্ৰোত অংগ গতিকে চিন্তা মত প্ৰকাশ বিশ্বাস উপাসনাৰ স্বতন্ত্ৰতাৰ যিটো প্ৰতিশ্ৰুতি আমাক সংবিধানৰ প্ৰস্তাৱনাই দিছে সি আমাৰ গণতন্ত্ৰক নিঃসন্দেহে সবলীকৃত কৰি তুলিব হয় এইখিনিতে আৰু এটা আমাৰ প্ৰশ্ন আহি পৰে যে সমতাৰ বিষয়ে আমাৰ প্ৰস্তাৱনাত কেনেধৰণে উল্লেখ কৰা হৈছে সমতাৰ কথাটো বৰ গুৰুত্বপূৰ্ণভাৱে উল্লেখ কৰা হৈছে সংবিধানত আচলতে সংবিধানে ভাৰতবৰ্ষত এটা এনেকুৱা এটা শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰিব খুজিছে য'ত সকলো লোকেই নিজৰ যিটো কেপাচিটি সেই কেপাচিটিৰ ব্যৱহাৰ কৰি এটা সমান পৰ্যায়লৈ আগুৱাই যাব পাৰে গতিকে ইয়াত সমতাৰ কথা কওঁতেও আমি ইতিমধ্যে যিটো উল্লেখ কৰিছোঁ যে ৰাজনৈতিক সমতা যিটো ৰাজনৈতিকভাৱে যাতে সকলো সমান হ'ব পাৰে ঠিক তেনেকৈ অৰ্থনৈতিক সমতা আৰু আমি যিটো দেখিছোঁ যে সামাজিকভাৱে এটা সমতা স্থাপন কৰিব লাগিব তাৰ বাবে যিটো আনটাচেবিলিটি যিটো অস্পৃশ্যতা সমাজত আছিলে আমি ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত দেখা পাওঁ যে বিভিন্ন উচ্চ নীচ জাতি বৰ্ণৰ যিটো বিভিন্নতা সেই বিভিন্নতা বা ভিন্নতাটো আঁতৰাই এটা সমান সমমৰ্যাদাৰ এটা সমাজ স্থাপন কৰিব লাগিব ঠিক তাৰ লগে লগে ব্যক্তিৰ মৰ্যাদাৰ কথাটো সোমাই আছে ব্যক্তিৰ মৰ্যাদা অবিহনে যে গণতান্ত্ৰিক যিটো মূল পৰিকাঠামো সেইটো সফল নহয় সেই কথাটো ভাৰতীয় সংবিধানে স্পষ্টভাৱে স্বীকাৰ কৰিছে ব্যক্তিৰ মৰ্যাদা হোৱাৰ পাছতহে আচলতে মৰ্যাদা সম্পন্ন ব্যক্তিয়েহে সুস্থ গণতান্ত্ৰিক প্ৰমূল্যবোধক বৰ্তাই ৰাখিব পাৰিব গতিকে মৰ্যাদা সম্পন্ন ব্যক্তিৰ সৃষ্টি কৰিবলৈ ভাৰতীয় সংবিধান দৃঢ় সংকল্পবদ্ধ তাৰ লগতে আমি দেখা পাওঁ যে সেই ব্যক্তিৰ মৰ্যাদাৰ লগে লগে ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতি আৰু ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতিৰ ক্ষেত্ৰত আমি এটা কথা বিশেষভাৱে উল্লেখ কৰিব লাগিব যে এই শব্দযুগল ভাৰতবৰ্ষৰ সংবিধানত আকৌ 42 নম্বৰ সংশোধনীৰ জৰিয়তে অনা হৈছে গতিকে আমি দেখা পাওঁ যে এটা সময়ত যেতিয়া আমাৰ স্বতন্ত্ৰতা আন্দোলনৰ নেতৃবৃন্দ ভাৰতবৰ্ষৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ পৰা লাহে লাহে আঁতৰি যাবলৈ ধৰিলে এটা ঐক্য আৰু সংহতিৰ ক্ষেত্ৰত কিছুমান সমস্যাৰ সৃষ্টি হ'বলৈ আৰম্ভ কৰিলে তাৰপিছত আমি এই শব্দযুগলক ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰিলোঁ আৰু এই মৰ্যাদা সম্পন্ন ব্যক্তিয়ে এটা জাতি বৰ্ণ ভাষা ধৰ্ম নিৰ্বিশেষে এটা সমান ধৰণৰ মৰ্যাদা সম্পন্ন সমাজ নিৰ্মাণৰ জৰিয়তে এটা ঐক্য আৰু সংগতিপূৰ্ণ ভাৰতবৰ্ষ নিৰ্মাণ কৰাটো সংবিধানৰ এটা লক্ষ্য হিচাপে আমি দেখা পাইছোঁ আৰু এটা শেষত আমি যদি এটা কথা ক'ব বিচাৰোঁ তেতিয়াহ'লে ভাতৃত্ববোধ হয় সেই ভাতৃত্ববোধৰ কথাও আমাৰ নিশ্চয় প্ৰস্তাৱনাত উল্লেখ কৰা হৈছে এই জয়ন্তৰ যিটো ব্যক্তিৰ মৰ্যাদা আৰু ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতিৰ কথাটো উল্লেখ কৰিছে সেই দুয়োটাই ভাতৃত্ববোধৰ পৰিচায়ক আমাৰ ভাতৃত্ববোধৰ ধাৰণাটো কিয় দিলে যে জয়ন্তই যিটো কৈছে যে এই দুটা ধাৰণাই
ব্যক্তিৰ মৰ্যাদাৰ ভিত্তিত ৰাষ্ট্ৰৰ ঐক্য আৰু সংহতি গঢ়ি তুলিব। তাৰমানে ব্যক্তিক আমি জোৰ জুলুম কৰি ৰাষ্ট্ৰই কৰা চিন্তাৰ লগত মিলাই দিব খোজা নাই। সেই ব্যক্তিৰ মৰ্যাদা নাথাকে। যিজন ব্যক্তিয়ে নিজৰ দৃষ্টিভংগী প্ৰকাশ কৰাৰ অধিকাৰ পাব, সেই দৃষ্টিভংগী থকা ব্যক্তিজনে সামূহিক সমাজ আৰু ৰাষ্ট্ৰ ব্যৱস্থাত মৰ্যাদাৰে জীয়াই থাকিব। ৰাষ্ট্ৰই কোৱা কথা এটা তেওঁ যুক্তিৰে তাৰ বিৰোধিতা কৰিব পাৰিব লাগিব। কিন্তু এতিয়া প্ৰশ্ন হৈছে, ভাতৃত্ববোধৰ ক্ষেত্ৰত এই ধৰণৰ প্ৰতিশ্ৰুতি কিয় দিলে? ইয়াত আৰু এটা কথা আমি একদম স্পষ্টভাৱে দেখিবলৈ পাওঁ যে আমাৰ মনত জাতি ভেদ প্ৰথা, সাম্প্ৰদায়িক বিদ্বেষ, এনেকুৱা কিছুমান ঘটনাই ভাৰতীয় সমাজ ব্যৱস্থাখন দুৰ্বল কৰি আহিছিল। আৰু সেই দুৰ্বলতাৰ সুযোগ লৈ কোনেও যাতে আমাৰ গণতন্ত্ৰক নিঃশেষ কৰিব নোৱাৰে, তাৰ কাৰণে ভাতৃত্ববোধৰ ওপৰত ইমানখিনি গুৰুত্ব আৰোপ কৰা হৈছে যে আমাৰ ভাষা যি নহওক, আমাৰ ধৰ্ম যি নহওক, আমি সদায় একে ভাৰতীয় আৰু আমি একেখন সমাজৰে ভাতৃস্বৰূপ। আৰু বোধহয় এই কথা খুব গুৰুত্বপূৰ্ণ এইকাৰণে, কাৰণ ভাৰতবৰ্ষ এনে এখন দেশ যি গোটেই পৃথিৱীৰ সন্মুখতে এটা উদাহৰণ বুলি আমি ক'ব পাৰোঁ, য'ত ইমানবোৰ ভাষা, ইমানবোৰ সংস্কৃতি, ইমানবোৰ জাতি জনজাতিয়ে বাস কৰে। সেইকাৰণে অনৈক্যৰ মাজত ঐক্য বুলি আমি কওঁ, ঐক্য বুলি আমি কওঁ। আমি বিভিন্ন কথা আলোচনা কৰিলোঁ। এটা কথা দেখা গ'ল এই আলোচনাৰ পৰা যে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনা হৈছে এটা অন্যতম খুব গুৰুত্বপূৰ্ণ অংশ আমাৰ গোটেই জীৱন ধাৰণৰ এটা, আমি তাক আদৰ্শ বুলি আমি ক'ব পাৰোঁ। কাৰণ প্ৰস্তাৱনাত ইমান সুন্দৰকৈ ইমান কথা ওলাই গৈছে বা ইমান কথা সন্নিৱিষ্ট কৰা হৈছে যে আমাৰ গোটেই ভাৰতবৰ্ষৰ আচলতে প্ৰকৃতিটো বা চৰিত্ৰ তাত প্ৰকাশ পাইছে। আজিৰ আমি এই অনুষ্ঠানত সংবিধান, সংবিধানৰ অৰ্থ, সংবিধানৰ গুৰুত্ব, ভাৰতীয় সংবিধান, এই সকলোবোৰ আলোচনা কৰাৰ লগতে আমি বিশেষভাৱে আমি আলোচনা কৰিছিলোঁ, সেইটো হৈছে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনা আৰু ভাৰতীয় সংবিধানৰ আদৰ্শ। এই অনুষ্ঠানটিত উপস্থিত থকাৰ কাৰণে কটন মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ অৰূপ জ্যোতি চৌধুৰী ছাৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ ৰিডাৰ ডক্টৰ জয়ন্ত কৃষ্ণ শৰ্মা ডাঙৰীয়াক ইয়াত থকাৰ বাবে আমি ধন্যবাদ জনালোঁ।